HB ব্লগ এণ্ড জব আপডেট চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। লৈছোঁ নতুন ভিডিঅ' আপোনালোকৰ বাবে। ভিডিঅ'টো চোৱাৰ আগতে যদি প্ৰথমবাৰৰ কাৰণে আহিছে মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ। ৰেলৱে ৰিক্ৰুইটমেণ্টৰ আপোনালোকৰ RPFৰ যোনটো পষ্ট আছিলে তাৰে বৰ্তমান ৰিজাল্টটো ইতিমধ্যে মুকলি হৈছে। কেনেকৈ চেক কৰিব মই সকলো জনাম। এইটো ভিডিঅ'টো শেষলৈকে চাই থাকিব। সেইটোৰ কাৰণে আপোনালোকে যাব লাগিব, এইটো আপোনালোকৰ ৰেলৱে RRB guwahati.gov.in এইটো ৱেবছাইটত যাব লাগিব। এইটো ৱেবছাইটত গৈ কিনে আপোনালোকে এইটো দেখা পাইছে, এইটো হৈছে আপোনালোকৰ স্ক'ৰ কাৰ্ড কাৰণে আপোনালোকে চাব পাৰিব। আৰু বাকী তলৰ যোনটো ছেকেণ্ডটো আছে 19 জুন, মানে যোৱাকালি দিছে ৰিজাল্টটো, এইটো ক্লিক কৰিলে আপোনালোকে এইটো কাট অফ লিষ্টৰ আছে। কাট অফ লিষ্টটো এইটো আপোনালোকৰ কনষ্টেবল পষ্টটোৰ নাম আছিলে কনষ্টেবল RPF কনষ্টেবলৰ, তাৰে আপোনালোকৰ UR গৈছে 76.8, তাৰপিছত SC গৈছে 70.1 আৰু STৰ গৈছে 65.6 আৰু OBCৰ আপোনালোকৰ 64.06 আৰু EWSৰ কাৰণে 71.92 আৰু ফিমেলৰ কাৰণে গৈছে 73.7 UR আৰু SCৰ কাৰণে গৈছে 66.3 আৰু STৰ কাৰণে 62.2 আৰু OBCৰ কাৰণে 70.1 আৰু EWSৰ 68.8 আৰু এক্স ছাৰ্ভিচমেনৰ কাৰণে 30.1 গৈছে। আৰু ৰিজাল্টবোৰ আপোনালোকে চাবৰ কাৰণে এইটো তলৰ যোনটো দিয়া আছে RPF কনষ্টেবলৰ কম্পিউটাৰ বেছড টেষ্ট, এইটো ৰিজাল্ট, এইটোত ক্লিক কৰিলে খোল খাব ৰিজাল্ট অফ কম্পিউটাৰ বেছড টেষ্ট। তাৰপিছত তলৰ পিনে ৰোল নম্বৰবিলাক আছে, কোৱালিফাই হোৱা ৰোল নম্বৰবিলাক। এইবিলাক আপোনালোকে যদি নিজৰ নিজৰ ৰোল নম্বৰবিলাক চাৰ্চ কৰি চায় তেতিয়া আপোনালোকে চাৰ্চ কৰি চাব পাৰিব। আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিলে। ভিডিঅ'টো ভাল পালে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু লগৰ বন্ধু বান্ধৱীক শ্বেয়াৰ কৰি দিব। ধন্যবাদ।